কৰো সো হোৱাট জব উই ডু উই ডোন্ট আজি বহুত বছৰ পিছত ইয়াতে সোমাইছো তো এটলিষ্ট ক্লাছৰুম ইজ খালি আপোনালোকে স্কুলত পঢ়িছিল নহয় এটা এটো ৰুমত আহিবৰ কাৰণে কিন্তু আপোনালোকৰ একদম পুৰা পিলাই চমকি গৈছিল ভাল হৈছে লামডিঙত অহাৰ পিছৰ পৰা যে পাপাৰ এই জিমটো মই পাই গৈছোঁ পুৰা একদম আৰু বহুত দিন ধৰি গুৱাহাটীতো মোৰ জিম বন্ধ হৈ আছিলে সেইকাৰণে ঘৰতে কৰিছিলোঁ কিন্তু এতিয়া পুৰা হেণ্ডমেড জিম এইটো আছে এটা চ' আৰু এটা কথা ফ্ৰেণ্ডছ আপোনালোকক কৈ দিওঁ যে মোৰ ৱেইট আছিলে আগতে 95 kilos আৰু মই লাহে লাহে ৱেইট কমাব ট্ৰাই কৰিছোঁ বিকজ এটা লিন মাছল হ'ব ট্ৰাই কৰি আছোঁ উঠিয়ে এক্সাৰচাইজ কৰাৰ আগতে মই এক গিলাচ গৰম পানীত অলপমান গিলৈ দি পেলাই খাওঁ মানে গিলৈটো ৰাতিটো ডুবাই থৈ দিওঁ আৰু তাৰপিছত খাওঁ আৰু লগতে এক্সাৰচাইজ কৰাৰ পিছত মই এটা ইমিউনিটি বুষ্টাৰ ইউজ কৰোঁ কোনটো ইমিউনিটি বুষ্টাৰ হয় দেখাই আছোঁ তাৰ আগতে অলপমান এক্সাৰচাইজ বাকী আছে সেইখিনি কৰি লওঁ তাৰপিছত দেখাইছোঁ আমি ইমিউনিটিটো শুই পেলাই ভালকৈ খাই পেলাই ভালকৈ এক্সাৰচাইজ কৰি পেলাই মেইনটেইন কৰিব পাৰোঁ কিন্তু আজিকালি টাইমত কি হয় মানুহ বহুত বিজি থাকে তো সেইকাৰণে মই ইউজ কৰোঁ এইটো ৱাও ইমিউনিটি বুষ্টাৰ টেবলেটছ মই এটা টেবলেট লৈ লৈছোঁ এইটো একদম পুৰা একদম বেছি পানীৰ লগত খাব লাগিব বিকজ পানী ইজ মেইন ন পানী ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট তো পানীৰ লগত এটা টেবলেট গাওঁ বুষ্টাৰ স্পেচিয়েলিটি এইটোৱে যে এইটোৱে আপোনাৰ হাৰ্ট ব্লাডাৰ আৰু ৰেস্পিৰেটৰী হেল্থটো মেইনটেইন কৰে লগতে আপোনাৰ বডিৰ এটা বিৰাট ধুনীয়া কলেষ্ট্ৰল লেভেল মেইনটেইন কৰে বিকজ কলেষ্ট্ৰল লেভেল ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট টু মেইনটেইন এ হেল্ডি লাইফষ্টাইল আৰু লগতে এটা কথা কৈছোঁ যে এইটো যিটো প্ৰডাক্ট হয় ন দিছ ইজ FSSAI মানে ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াৰ পৰা চাৰ্টিফাইড হয় তো ইয়াতে কোনো হাৰ্মফুল বস্তু একোৱে নাই আৰু পিউৰলি ভেজিটেৰিয়ান হয় আৰু এটা পেকেটত 60 টেবলেটছ থাকে এই প্ৰডাক্টটো একদম পুৰা গ্লুটেন ফ্ৰী হয় লগতে নো আৰ্টিফিচিয়েল ফ্লেভাৰিং আছে আৰু লগতে মই এইটো প্ৰডাক্টটো ইউজ কৰি আছোঁ বহুত ভাল বেনিফিট পাইছোঁ কিন্তু আপোনালোকে নিজৰ ডক্টৰক কনচাল্ট কৰি পেলাই এইটো ল'ব পাৰে এণ্ড লিংক ইজ ইন দ্য ডেছক্ৰিপশ্যন বক্স বিলো ৱাও ইমিউনিটি বুষ্টাৰ টেবলেট ফুড কথা হৈ গ'ল এতিয়া পুৰা ফুল্লি ভালকৈ ৰেডি হ'ব লাগিব বিকজ আজি এটা ইম্পৰ্টেণ্ট জেগাত গৈ আছোঁ একদম পুৰা ৰেডি হৈ লগ পাই আছোঁ গুড মৰ্ণিং মাই ডিয়াৰ ফ্ৰেণ্ডছ ইজ মি ইয়াৰ ফ্ৰেণ্ড এণ্ড ৰিপুণ ৱেলকাম বেক টু অসমৰ ৰিপুণ আমি সোনকালে 60K হ'ব লাগে তো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এটা কথা যে যেতিয়া মই লাইফত ফৰ্মেল পিন্ধো ন তেতিয়া সদায় কিবা নহয় কিবা স্পেচিয়েল জেগাত গৈ থাকোঁ বিকজ মই ফৰ্মেল বহুত কমেই পিন্ধো বহুত কম পিন্ধে যেতিয়া পিন্ধে তেতিয়া আমি যাওঁ স্পেচিয়েল জেগাত আজি যিটো জাগাত যাম সেইটো মোৰ কাৰণে বহুত স্পেচিয়েল হয় আজি পূজা বাবু লৈ গৈছোঁ এতিয়া পূৰা আমি ওলাম বোৱা বোৱা কমপ্লিট হৈ গ'ল এতিয়া আমি ওলাম একদম যাম আৰু বুম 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 মনলে উভতিয়া গেল গালি ফাইনালি আহি পাই গৈছোঁ এইটো জাগা যিটো জাগাৰ পৰা মানে আই স্পেণ্ড মষ্ট অফ মাই লাইফ দিছ ইজ মাই স্কুল এফালে পূৰা আজি পূৰা স্কুল আপোনালোকক দেখাম এফালতকৈ ফাৰ্ষ্টতে একবাৰ স্কুলত চুই পেলাই নমস্কাৰ দি পেলাই সোমাব লাগিব মানে মোৰ দেউতাৰ নিচিনা বুলি ক'ব পাৰি এনেকুৱা এজন মানুহৰ লগত আপোনালোকক লগ কৰাব খুজিছোঁ আই ৰেচপেক্ট হিম ভেৰি মাছ আৰু অলপ নাৰ্ভাছ হৈছে সন্মুখত সেইকাৰণে ভালকৈ কথা ক'ব পৰা নাই ইয়াতে আছে আমাৰ ছাৰ আছে ভয় খাব নালাগে যে এনেকৈ আহি থাকোঁ সেইটোতো আপুনি বিচাৰে মানে যে আমি আহি থাকিব পাৰোঁ নিশ্চয় বিকজ এটা ষ্টুডেণ্ট আৰু টিচাৰৰ মাজত যিটো ৰিলেশ্যন থাকে ন সেইটো এটা মানে ফাদাৰ এণ্ড ছন টাইপ ৰিলেশ্যন হয় মানে যিটো ছাৰেও কৈছিলে আমাক স্কুলত পঢ়ি থকাৰ সময়ত আৰু সেইটো মানে ময়ো বিশ্বাস কৰোঁ মানে এতিয়াও কি কৰে এতিয়াও যিটো তোমালোকৰ বেচৰ আছিলে তুমি আহি থাকা নহয় তুমি এতিয়া পূজাৰ লগত আহিছা এনে নহয় আগতেও তুমি আহিছা তো এনেকুৱা এটা ডিষ্টেঞ্চ এটা এটা কি হয় এইটো আমি যেতিয়া পোষ্টবিলাক থাকে আমাৰ ফেচবুকত PVM ফেমিলি থাকে এইটো এটা ফেমিলি যেতিয়া তোমালোকৰ ফেয়াৰৱেল হ'ল তেতিয়াও মই এটা কথাই তোমালোকক মই কৈছিলোঁ যে ডেট মিনছ ওৱান্স এ ষ্টুডেণ্ট অফ প্ৰণৱানন্দ বিদ্যা মন্দিৰ মিনছ ইউ আৰ অলৱেজ হিয়াৰ এ পাৰ্ট অফ পাৰ্ট এণ্ড পাৰ্চন অফ ইট লাইফত ছাৰৰ ৰুমত আহি পেলাই পানিছমেণ্ট কৰা নাই বেলেগ বস্তু খাই আছোঁ এটা নাই মানে ছাৰ গৈছে অলপমান এটা মিটিঙৰ কাৰণে আৰু পূজা এবাৰ সঁচাকৈ কোৱাচোন মোৰ অৱস্থা কেনেকুৱা হৈছে পুৰা ঘাম মই নাৰ্ভাছ হৈ পেলাই মোৰ অৱস্থা নাইকিয়া গৈছিল মানে বাপৰে বাপ বছৰ পিছত নিজৰ স্কুলত যায় আৰু ছাৰক এনেকৈ লগ পাই ন আপোনালোকৰো ছেইম অৱস্থা হ'ব মোৰ নিচিনা সঁচা কথা কৈছোঁ মোৰ বহুত ভাল লাগি আছে আহিব লাগে আৰু নাই বহুত ভাল লাগি আছে আৰু ইটছ জাষ্ট লাইক মানে বহুত মেমৰিজ আছে মানে স্কুলত মানে লাহে লাহে ক'ম আজি স্কুলত আহিছোঁ যদি আপোনালোকক সকলো বস্তুৱে দেখাম
পুরোনা পুরোনা যে মেমরিজ আছে সেই তাজা করেম পূজাবক লাম কিন্তু আপনারও রিলেট করব যদি আপনাদের স্কুল পাস করে গেছে আর বর্তমান তো বহুতে স্কুলে যাব পারে ক্লাস টেন ইজ এ ভেরি ইম্পর্টেন্ট টাইম যেটা মানুষ স্কুল যাব লাগে করোনা you built a relationship with your teacher with your school with your friends to more classroom class 10 or yeta khali eta bostu change hoyse e board to digital hoyse amar homo e loke piece folder to asile moi boi asilu mokwasu moi boi asilu etu yes ekdom mokwasu moi etu mention korchu first bench moi boi asilu marzo pistole patte shayad window wall dikto ha বাস চেঞ্জ হয়েছে তো আমি চেঞ্জ হয়ে গেছো আৰু এটা কথা কথা হয় আপোনালোকে এইটো ফিল কৰিব পাৰিব যেতিয়া মই কম যে যেতিয়া এই ক্লাছৰুমত আমি আগতে সোমাইছিলোঁ অল ক্লাছৰুম ভৰ্তি হৈ থাকে মানে বিকজ মাই ফ্ৰেণ্ডছ ৱেৰ দেৰ বাট আজি বহুত বছৰ পিছত ইয়াতে সোমাইছোঁ তো দিছ ক্লাছৰুম ইজ খালী আৰু খালী ক্লাছৰুম চাই সকলো অলপমান হ'লেও বেয়া লাগিছে দিছ ইজ লাইব্ৰেৰী তে আমাৰ যিটো লাইব্ৰেৰী আছে ন স্কুলৰ সেইটো সবতকৈ ধুনীয়া এইকাৰণে লাগিছিল যে ইয়াতে মই ফ্ৰী টাইমত আহি এইবিলাক কিতাপ পঢ়িব পাৰিছিলোঁ আৰু এইবিলাক পঢ়িবৰ কাৰণে যিটো মই চান্স পাইছিলোঁ তেতিয়া টাইমত একচুৱেলি সঁচা কথা কওঁ তেতিয়া টাইমত যে কোনো যে ইমান কষ্টলি কিতাপ কিনি পঢ়িব নোৱাৰিছে বাট আমাৰ স্কুলত এইটো আমাক প্ৰভাইড কৰা হৈছিলে আমি সেইটো মানে দিছ আৰ মেমৰিজ ৰিয়েলিটি কচোন এইটো লাইব্ৰেৰী কি আছে নাথিং হেজ লক্স বুলি পেলাই লৈ লোৱা পূজাৰ লাইফৰ ফেভৰেট পাৰ্চন মানে হিজ হাৰ লাইফ আইডল বুলি ক'ব পাৰি তেওঁ এটা ৱেবছাইটো বনাইছিলে ডক্টৰ এ পি জে আব্দুল কালামৰ ওচৰত ওপৰত মানে মানে মেৰে লাইফ মে ৱ মতলব মেৰে লিয়ে ভগৱান হে স্কুলটো নতুন বস্তু হয় এটো হল আমাৰ অটল টিংকাৰিং ল্যাব ইয়াতে আছে ৰাজীৱ ছাৰ ৰাজীৱ ছাৰ অলপমান কেনেকুৱা ধৰণৰ হয় মানে ইয়াতে বস্তুটো এইটো মানে আমাৰ ইয়াতে মানে চায়েন্স টিংকাৰিং যিটো মানে পৰা মানে তেওঁলোকে এইটো দিছে ষ্টুডেণ্টছবিলাক তাতে মানে ইয়াতে মানে কাম কৰিব পাৰিব আচ্ছা বেলেগ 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 টেকনলজি নিউ টেকনলজি নিউ ইকুইপমেণ্ট মই তোমাৰ এটা দেখাম 3D প্ৰিণ্টাৰ চাওক এইটো 3D প্ৰিণ্টাৰ বনাইছে ৰকেট লঞ্চাৰ পেড বুলি কয় এইটো চাওক একদম ফুললি মানে এনেকুৱা প্ৰিণ্টাৰৰ পৰা বনি পেলাই ওলাইছে এটা আছে পিংক আছে সিম্পল এক্সপ্লেনেশ্যন দি দিলে আপনি কিনি কালার ইয়াতে আমাৰ স্কুলৰ ফেভৰেট মানুহ বহুত বছৰ পিছত লগ পাইছোঁ আমাৰ দাদা নমস্কাৰ ৰাইট নাও এতিয়া আমি আছো আমাৰ স্কুলৰ বায়লজি লেবত এটা বস্তু দেখাই আছো দেখিলে আপোনালোকে আমাৰ লগৰ যিমান আছে তোমালোকে গম পাই যাব ইয়াতে চালে কিমান মেমৰি এটা বস্তু যিটো আমাৰ সময়ত নাছিলে সেইটো হ'ল এইটো চাওক কি ধুনীয়া একদম পুৰা পাৰ্ক বিভিন্ন খেলাৰ বস্তু আছে ইয়াতে বহুত খেলিব পাৰিব আপোনালোকে একদম পুৰা খেল নাই আহক মই দেখাবলৈ গৈছোঁ আমাৰ স্কুলৰ চুইমিং পুল নেকি এতিয়া মানুহ ডুবিছে বহুত চুইমিং কম্পিটিশ্যন আছিলে ইয়াতে হৈছিলে বৰ্তমান এইটো মেইনটেইন কৰা নাই বিকজ অফ কৰোণা বন্ধ হৈ আছে কিন্তু যেতিয়া এইটো হৈ যায় ন পানী ভৰ্তি কি ধুনীয়া লাগে ন আৰু ইয়াতে পুৰা আমি আমাৰ স্কুলৰ টাইমত মই সাঁতুৰিব নাজানিছিলোঁ তো মই ছাইডতে থাকিছিলোঁ বর্তমান আমি গৈ আছো আমার স্কুলের ফিজিক্স ল্যাবরেটরি আহি মোর আপন হলি এটা কথা যে এইটো যেটো রুম হয় ন পিছফালে ইয়াতে যেতিয়া আপোনালোকে স্কুলত পঢ়িছিল ন তেতিয়া এইটো রুমত আহিবৰ কাৰণে কিন্তু আপোনালোকে একদম পুরা পিলাই চমকি গৈছিলে সঁচা কথা কব গলে বিৰাট ভয় লাগিছিলে আৰু তেতিয়া মানে এইটো রুমৰ কথা যেতিয়া কোনো ইউ হ্যাভ টু গো টু দ্য প্রিন্সিপালস রুম এনেকে যেতিয়া কোনো আমার একদম পুরা অবস্থা বেয়া হৈ যায় মানে এইটো রুমত সোমোৱাৰ আগতে আৰু আজিও যেতিয়া মানে সেই ফিলিংটো আহে ন আই এম গোয়িং টু দ্য প্ৰিন্সিপালছ ৰুম তেতিয়া ইটছ আউট আৰু এটা কথা আপোনালোকে মোক সুধি থাকে বাট মই কোৱাতকৈ ভাল এইটোৰ এনচাৰ ছাৰে দিব পাৰিব যিমান এজ হয় ছাৰৰ তাতকৈ বেছি এক্সপিৰিয়েঞ্চ আছে চব ছ'চিয়েল মিডিয়া আছে মানে যিটো হিচাপত আমাৰ সময়ত সেনেকুৱা নাছিল ছ'চিয়েল মিডিয়া ডিফাৰেণ্ট প্লেটফৰ্মছ আৰ দেয়াৰ ছ'চিয়েল মিডিয়া ইজ গুড ইন চাম এক্সটেণ্ট হেজ চাম ড্ৰবেক্স একচুৱেলি ফৰ চিলড্ৰেন ইটছ নট অল ৰাইট ফৰ দ্য গ্ৰ'ন আপ পিপল ইটছ অল ৰাইট দেয়াৰ শ্বুড বি চাম চৰ্ট অফ ৰেষ্ট্ৰিকশ্যনছ আউট দেয়াৰ মিডিয়া অপেন্স আপ এ নিউ ৱৰ্ল্ড ইউ কেন ইণ্টাৰেক্ট উইথ people around the world and you know what things are going on suppose when you go with the Twitter and other things you know how the world leaders are what's their opinion how the political and social atmosphere of the world are changing these are good but for the children you know it should not be that much for students it should not be exposed to this but anyway if we can guide them rightly then
they can also get benefit out of it. So I give this idea. It was our schooler. This is magazine will every year. Mohamilan. हम लोग आज ये बता ही देते हैं हाँ. आप लोग का बहुत क्वेश्चन होता है ना कि व्हाट वी डू टू एवरीथिंग टुगेदर दैट इज द फर्स्ट थिंग ही आल्सो गॉट गवर्नमेंट जॉब आप लोग को मैं बताती हूँ ही वाज पोस्टेड एज ए रिसर्चर ना रिसर्च असिस्टेंट या रिसर्च असिस्टेंट ही वाज सो उसने वो छोड़ दिया एक टाइम के बाद बिकॉज ही हैज सो मेनी अदर प्लान्स वी हैड अदर प्लान्स और एक चीज हमारा जो भी चीज है सब वेदम वेदम नाम से होता है वेदम नाम का आगे वाला पार्ट रखा है हमने ना सो आमी 2017 और पूरा वेदम कोयासु वेदम क्लासेस में एक्चुअली पहला जो मैं बोलूँ 2017 का वेदम क्लासेस में हम लोग जस्ट कोचिंग्स लेते थे क्लास 6 टू मास्टर डिग्री लेवल लेके हमारा स्टार्ट से वेदम लर्निंग सेंटर जो आमी कंप्यूटर ही कैसलो एकदम बेसिक कंप्यूटर पर स्टार्ट करी आमी डिप्लोमा लगे ही कैसलो हे वेदम लर्निंग सेंटर आल्सो प्रोवाइड्स एजुकेशन टू द नीडी पीपल बिकॉज़ हम फाउंडेशन हमारा एनजीओ से वेदम फाउंडेशन जो पर बेलेक काम है आपनके गमे पाए तार पर आमी वेदम लर्निंग सेंटर थ्रो दी जिबला को दरकारी ताहातक आमी कंप्यूटर एजुकेशन आया आया यस माने जिबला माइकी मानु धर कंप्यूटर एजुकेशन हिकी पले ऑल ऑफ निजर लाइफ करने की बालम इनकम करबो पडबो तार कारण आमी वेदम लर्निंग सेंटर थ्रो दी आमी हेतु कराओ माने जेतु ऑलरेडी एनजीओ वर्क एडी फंडेड होय माने चीज है हमारा वेदम क्रिएशन बोल के यस तारे अपना youtube पेज तो अपनके साव पड़े वेदम क्रिएशन स्टार्ट आमी बिरा सो हमारे एडवर्टाइजमेंट कंपनी होय वीडियोस एवरीथिंग प्रो नॉट ओवर प्रमोशनल वीडियोस एवरीथिंग आप बोल सकते हो जो भी चीज ऐड करते हैं वेदम क्रिएशन सर हमार नॉट ओनली एडवर्टाइजमेंट होय ताते आमी वेडिंग प्लान करो जो अपना बियर हकलो वस्तु आमी ताते एवरीथिंग काना से लगे सब लगे आरो फोटो क्लिक करना तक यस हकलो वस्तु ताते है तो एबिलागे होल अमर वेदम क्लासेस वेदम लर्निंग सेंटर वेदम क्रिएशंस और वेदम फाउंडेशंस एबिलागे आमी करू सो व्हाट जॉब वी डू वी डोंट डू एनी जॉब वी डू ओनली बिजनेस सो बिग फैमिली हमारा अभी असम में 2-3 जगह पे हमारा क्लासेस खुल yes. चुका है कोई भी हमारे जो भी अपॉइंट होते हैं स्टाफ जो ना उसको हम लोग पहले दिन ये बोलते यू केम टू वेदम फैमिली वो लोग खुश हो जाते हैं हेतु पूजा बोल मैं बेले की बाको मैं कम से मजा लोई जाओ उतला जो बन मेघे मेघे